এইখিনি সময়ত আটাইতকৈ বিগ ব্ৰেকিং যিটো কব লাগিব যে অসমৰ মানুহে অসমৰ মানুহে দীৰ্ঘদিন ধৰি অপেক্ষা কৰি আছিলে চুমি বৰা কত এনেধৰণৰ বিভিন্ন প্ৰশ্ন আছিলে আৰু এই কথাৰ আচলতে অৱসান ঘটিছে এইখিনি সময়ত আৰু ডিব্ৰুগড় সদৰ থানাত জাষ্ট 5 মিনিটৰ পূৰ্বে এই ডিব্ৰুগড় সদৰ থানাত পাৰ্থ সাৰথি মহন্তৰ নেতৃত্বত আচলতে চুমি বৰাক ইয়ালৈ অনা হৈছে চুমি বৰা এখন বাহনত আহিছে আৰু আৰক্ষীৰ বাহনত আহি তেওঁ মুখ ঢাকি আছে এখন চাদৰেৰে আৰু চাদৰেৰে ঢাকি থকাৰ পাছতে সংবাদ মাধ্যমৰ আগত কোনো ধৰণৰ প্ৰত্যেকজন সাংবাদিকে আচলতে প্ৰশ্ন কৰিছে চুমি ক'ত আছিলা এই ধৰণৰ প্ৰশ্ন কৰিছে কিন্তু কোনো ধৰণৰ উত্তৰ নিদিয়াকৈ চুমিক আৰক্ষীয়ে কটকটীয়া নিৰাপত্তাৰ মাজেৰে আচলতে এইখন দুৱাৰেৰে ডিব্ৰুগড় সদৰ থানাৰ ভিতৰলৈ লৈ গ'ল। এতিয়া উৎকণ্ঠা বিৰাজ কৰি আছে, উৎকণ্ঠাৰ মূৰান পৰা নাই আৰু এইখিনি সময়ত ডিব্ৰুগড়ৰ যি সদৰ থানাৰ পৰিৱেশ মই দেখুৱাইছো, বিভিন্ন সংবাদ বাইদেউ সংবাদকৰ্মীয়ে সংবাদ সংগ্ৰহ কৰি আছে, চুমি পৰাক আচলতে ইয়াৰ ভিতৰলৈ লৈ যোৱা হৈছে। আৰক্ষীৰ এটা বৃহৎ দল এই যি সদৰ থানাৰ সন্মুখত আমি দেখুৱাবলৈ ভিজুৱেল যদি দেখুৱাব পাৰে অতিথা উপাসনা আছে উপাসনাই দেখুৱাব ডিব্ৰুগড়ৰ আৰক্ষীৰ এটা দল আচলতে এইদৰে ইয়াত সন্মুখ ভাগ ভেটি ধৰিছে আৰু যাতে সংবাদকৰ্মীসকলক বিভিন্ন প্ৰশ্ন কৰি আছে, বিভিন্ন সংবাদ সংগ্ৰহ কৰিছে, ভিজুৱেল ফুটেজ যাতে লওঁতে কিছু আচলতে অসুবিধাও হৈছে। পাৰ্থ সাৰথি মহন্তই সংবাদ মাধ্যমৰ আগত নিজৰ ভাষ্য প্ৰদান কৰিব। এটা এক্সক্লুচিভ খবৰ মই নিউজ 18ৰ দৰ্শকক জনাইছো যে পাৰ্থ সাৰথি মহন্তই নিজে সংবাদ মাধ্যমৰ আগত নিজে ভাষ্য প্ৰদান কৰিব। এইখিনি সময়ত সেই পৰিৱেশ আচলতে তেওঁ নিজে আহি বাহিৰত বাইট দিব। এই ভিজুৱেল মই দেখুৱাইছো নিউজ 18ৰ দৰ্শকসকলক এক্সক্লুচিভ আৰু লাইভ যোগে দেখুৱাবলৈ সক্ষম হৈছো। আৰক্ষীৰ অসম আৰক্ষীৰ যিগৰাকী বিষয়া আচলতে গোটেই আচলতে তদন্ত প্ৰক্ৰিয়াটোলৈ আহিছিলে, তেওঁলোকে ইয়াত আচলতে ভাষ্য প্ৰদান কৰিব কিছু সময়ৰ পাছতে। আৰক্ষী ডিব্ৰুগড় ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰাজু বাহাদুৰ ছেত্ৰী আচলতে এই কথা জনাইছে আৰু পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছো। হয়, তেওঁলোকে আচলতে আৰক্ষীয়ে কৈছে যে এই সন্মুখতে সদৰ থানাৰ সন্মুখতে এই ঠাইডোখৰত আচলতে কিছু সময়ৰ পাছতে ভাষ্য প্ৰদান কৰিব বুলি কৈছে পাৰ্থ সাৰথি মহন্তই আৰু সেইবাবে প্ৰত্যেকজন সাংবাদিক সাজু হৈছে এইখিনি সময়ত। আৰু ডিব্ৰুগড় সদৰ থানাত চুমি প্ৰৱেশৰ পাছতে এই দৃশ্য আচলতে এই দেখা গৈছে আৰু চুমিয়ে এই সদৰ থানাৰ এই দুৱাৰেৰে আচলতে ভিতৰলৈ লৈ যোৱা হৈছে। আৰক্ষীৰ এটা বৃহৎ দলে আচলতে ভিতৰলৈ লৈ গৈছে আৰু কটকটীয়া নিৰাপত্তাৰ মাজত লৈ যোৱা দেখা গৈছে। চুমি এখন চলেৰে মুখমণ্ডল ঢাকি থৈছিলে আৰু তেনেদৰে আচলতে চুমি আগবাঢ়ি গৈছে আৰু ডিব্ৰুগড়ৰ আৰক্ষীৰ লোকসকল আছে। আৰক্ষীৰ লোকসকলে ইয়াত আচলতে এক বেৰাৰ দৰে পৰিৱেশ সৃষ্টি কৰিছে, তেওঁলোকে আচলতে দুৱাৰ মুখতে ভেটি ধৰিছে। এইখিনি সময়ত ডিব্ৰুগড় আৰক্ষীয়ে সদৰ আৰক্ষী চকী আচলতে মই পৰিৱেশ দেখুৱাই আৰক্ষী থানাৰ পৰিৱেশ দেখুৱাইছো। ৰাজু বাহাদুৰ ছেত্ৰী ওলাই আহিছে ডিব্ৰুগড় ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আৰু তেওঁ কৈছে যে কিছু সময়ৰ পাছতে ছাৰে ভাষ্য প্ৰদান কৰিব, এই গোটেই ঘটনা সন্দৰ্ভত ভাষ্য প্ৰদান কৰিব আৰু এই ভাষ্য আচলতে আটাইতকৈ লক্ষণীয় হ'ব। অসমৰ লাখ লাখ কোটি কোটি দৰ্শকে আচলতে নিউজ 18ৰ দৰ্শকক আদি কৰি সংবাদ মাধ্যমৰ প্ৰতিগৰাকী দৰ্শকে আচলতে সেই ভাষ্যৰ বাবেও অধীৰ অপেক্ষাৰে ৰৈ আছে নিশ্চিতভাৱে, কাৰণ সেই ভাষ্যসমূহত কেতবোৰ বিস্ফোৰক তথ্য হয়তো ৰাইজে গম পাব বা জানিবলৈ পাৰিব আৰু সেই তথ্যসমূহৰ ভিত্তিতেই এই চুমি পৰা যে আচলতে আৰক্ষীৰ জালত বা আৰক্ষীয়ে আটক কৰিছে বা আৰক্ষীয়ে কৰায়ত্ব কৰিছে সেই তথ্যসমূহ আচলতে ইয়াত পোহৰলৈ আহিব। কেনেধৰণে এই কাৰ্য সমাপন হ'ল, সম্পাদন হ'ল, কেনেধৰণে নিশাৰ ভাগত আচলতে চুমি পৰাক ডিব্ৰুগড়লৈ অনাৰ প্ৰক্ৰিয়া চলিব বা এইকেইদিন ক'ত আছিল চুমি পৰা, এই গোটেই প্ৰশ্নবোৰ আচলতে দীৰ্ঘদিন 11টা দিনৰ যি কথাসমূহ আছিলে, যিসমূহ আচলতে প্ৰশ্ন উত্থাপন হৈছিলে, অসম আৰক্ষীৰ আচলতে যি ভূমিকাক লৈও যথেষ্ট প্ৰশ্ন উত্থাপন হৈছিলে, সেইসমূহ বিষয় কিন্তু কণ্টিনিউয়াছ প্ৰচেছত আচলতে উত্থাপন হৈ আছিলে। তাৰে পৰিৱেশ এতিয়া কিছু সময়ৰ পাছত তাৰে যেন সকলোবোৰ তথ্য অসমৰ জনসাধাৰণে আচলতে প্ৰতিজন দৰ্শকে নিউজ 18ৰ গম পাব আৰু কিছু সময়ৰ পাছতে আৰক্ষী বিষয়াজনে পাৰ্থ সাৰথি মহন্তই তেওঁ নিজৰ ভাষ্য প্ৰদান কৰিব বুলি কৈছে। সন্মুখতে আহিলে এইটো মই নিজে যাম ভিতৰতে ইনভেষ্টিগেশ্যন আৰু ডিটেইল ষ্টেটমেণ্ট লোৱাৰ পিছত আমি গম পাম কি কাহিনী আছে। আমি বুজাই নাই থাকে এছ টি এফ টিম আমাক ডিটেইন কৰাৰ পিছত হেণ্ড অভাৰ কৰিছে আৰু আমি ডিটেইল ষ্টেটমেণ্ট আমাৰ ভিতৰতে দিব পাৰে আমি যোৱাৰ পিছত প্ৰচিডাৰেল পাৰ্ট আমি কৰি তদন্ত আমি আপোনাক
এসটিএফ আমাক ডিটেইন করার পিছন হ্যান্ড ওভার করেছে সুমি বরা আসলে বা তার কি কোট আছে এবার আপনি এই কথা কবে কোট আছে সেটা আমি ইনভেস্টিগেশন করার পিছতে গম পাবো বিকজ আপনার সম্মুখতে আহিলে আমি হওয়ার পিছত আমি মই সবক এদিন মাতিম আর ডিটেইলস থ্যাংক ইউ আছিল ডিব্ৰুগড় আৰক্ষী অধীক্ষক ৰাকেশ ৰেড্ডীৰ ভাৰ্চন আৰু তেওঁ কৈছে যে বিশেষ তথ্য আচলতে প্ৰকাশ কৰা নাই জয়ন্ত এইখিনি সময়ত আৰু তেওঁ খুব বেছিকৈ কথা নকলে কেইষাৰমান কথা কৈ আচলতে নিজৰ যি আচলতে দায়িত্ব সামৰিলে বুলি ক'ব লাগিব যোৱা নিশা বিশেষকৈ যোৱা নিশা সুমি বৰা ক'ত আছিলে সেই প্ৰসংগটো কিন্তু আটাইতকৈ এতিয়া লক্ষণীয় হৈ পৰিছে কাৰণ এখন ডিব্ৰুগড়ৰ এখন পেটপথাৰত থকা এখন ধাবাত বিশেষ ধাবাত আচলতে সুমি বৰাক ৰাজ আতিথ্য প্ৰদান কৰা হৈছিলে বুলিও এক অভিযোগ উঠিছে সেইখিনি সময় আচলতে সেইখিনি বৰ আচৰিত ধৰণৰ কথা কাৰণ ডিব্ৰুগড়ত সুমি বৰাই আচলতে এক ভিডিঅ' যোগে নিজেই কৈছিলে যে তেওঁ আত্মসমৰ্পণ কৰিব আৰক্ষীৰ ওচৰত ধৰা দিব তাৰপাছত সুমি বৰাক কেনেধৰণে এক নাটকীয় প্ৰক্ৰিয়াৰে আচলতে আজি পোৱালৈ গোটেই ঘটনাটো লৈ অনা হ'ল আৰু এই যি মাজৰ যিখিনি সময় ব্যৱধান সেই ব্যৱধানৰ সময়ত কিন্তু এখন বিশেষ ধাবাত আচলতে ৰাজ আতিথ্য প্ৰদান কৰা হ'ল বুলিও এতিয়া অভিযোগ উঠিছে একাংশ সংবাদ মাধ্যমে তেনেধৰণৰ বাতৰিও দেখা গৈছে ইয়াৰ পাছতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই ঘটনাই আচলতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আচলতে সুমি বৰাৰ গ্ৰেপ্তাৰৰ স্থিতিক লৈ যথেষ্ট এতিয়া প্ৰশ্ন উত্থাপন হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ